নমস্কাৰ, মোৰ নাম অনুস্মিতা শাহা। মই ধুবুৰী ছোৱালী মহাবিদ্যালয়ৰ বৰ্তমান সাধাৰণ সম্পাদিকা। পৰিকল্পনাটো এইবাৰ ভাবিছিলোঁ বহুত ধুনীয়াকৈ কৰিম, তো যিমানখিনি কৰিব পাৰিছোঁ মই, তো মই বহুতখিনি ছেটিছফাই হৈছোঁ। আগতো পূজা হৈছিল নিশ্চয়, মতলব মই আগতকৈ বেটাৰ কৰাৰ চেষ্টা কৰিছোঁ, তো মই যিমানখিনি কৰিব পাৰিছোঁ মই বহুত ভাল ফিল হৈছে। আৰু এইবাৰ পূজাত মানে দেৱী পৰা যাতে অকল আমাৰ গাৰ্লছ কলেজৰ প্ৰতিজন ছাত্ৰীয়ে যাতে পুৰৰ লগত পুৰুষৰ লগত ভৰি মিলাই খোজ মিলাই যাতে যাব পাৰে, অসমৰ মানে আমাৰ কলেজত এটা নাম থাকে, ষ্টেণ্ড হ'ব পাৰে, অসমত এটা পজিশ্যন ল'ব পাৰে, সেইটো আশাৰে আজি এটা পৰিকল্পনা ৰাখিছোঁ। মোবাইলত কি কৰি আছে তুমি? ধন্যবাদ জ্ঞাপন কৰিছো। মই অসমীয়া বিভাগৰ সহকাৰী অধ্যাপিকা। পোনপ্ৰথমে মই ক'ব খোজোঁ যে ইয়াৰে মই ছাত্ৰী আছিলোঁ। আমাৰ অধ্যক্ষ মহোদয় সন্তোষ কুমাৰ মালাকা ছাৰ মোক পঢ়াইছে, আৰু আমাৰ বিশেষকৈ অসমীয়া ডিপাৰ্টমেণ্টৰ এই গুৰু শিষ্য পৰম্পৰা চলি আছে। আৰু এটা কথা তোমালোকৰ পৰা মই জানিব বিচাৰিছোঁ, আমি সৰুতে লিখিছিলোঁ যে ওম সৰস্বতী নম, বহীত লিখিছিলোঁ 108 বাৰ, এতিয়া লিখিব পৰা নাই, লিখা নে নাই? হয় লিখোঁ, সেইটোৱে 108 বাৰ লিখোঁ যে নম সৰস্বতী নম বুলি লিখোঁ।